ঝুলন উৎসৱৰ ঐতিহ্য অতি পুৰণি। কেৱল ৰাধা কৃষ্ণৰ যুগল বিগ্ৰহত দোলনাত ৰাখি অনুষ্ঠান আয়োজন নহয়, সামাজিক আৰু সাংস্কৃতিক তাৎপৰ্যও আছে এই ঝুলন উৎসৱৰ। ৰাধা কৃষ্ণৰ প্ৰেমলীলাৰ বিশেষ উৎসৱ হৈছে এই ঝুলন উৎসৱ। আজিও এই পবিত্ৰ উৎসৱৰ দীৰ্ঘ ইতিহাস আৰু পৰম্পৰা ধৰি ৰাখিবলৈ সক্ষম হৈছে কৰিমগঞ্জ জিলাৰ লাতুৰ পাক্কাবাৰীৰ ঝুলন উৎসৱ। আজিৰ পৰা প্ৰায় 7 দশক আগতে পাক্কাবাৰী নামে জনাজাত পৰিয়ালটোৰ পূৰ্বপুৰুষ মনীন্দ্ৰ দাসে ঝুলন উৎসৱৰ প্ৰৱৰ্তন কৰিছিল আৰু পিছলৈ তেওঁৰ উত্তৰাধিকাৰীসকলে নিষ্ঠাৰে এই উৎসৱৰ আয়োজন কৰি আহিছে। আজিও এই পাক্কাবাৰীৰ ঝুলন উৎসৱে বহু লোকক আকৰ্ষণ কৰে। লাতুৰ পাক্কাবাৰীৰ ঝুলন যাত্ৰা উৎসৱ এতিয়াও নিজৰ গৌৰৱ অক্ষুণ্ণ ৰাখিছে। এইবছৰ পৰম্পৰাগত ঝুলন যাত্ৰাই 71 সংখ্যক বৰ্ষত ভৰি দিছে। অৱশ্যে আধুনিকতাৰ স্পৰ্শৰ লগে লগে মানুহৰ ঝুলন উৎসৱক লৈ উৎসাহ বহুখিনি ম্লান হৈ পৰিছে, কিন্তু এই পুৰণি প্ৰথা এতিয়াও লাতুৰ পাক্কাবাৰীত জীয়াই আছে। প্ৰয়াত মনীন্দ্ৰ দাসৰ বংশধৰসকলে পুৰণি পৰম্পৰা ৰক্ষাৰ বাবে অশেষ চেষ্টা কৰিছে, এইবাৰো ইয়াৰ ব্যতিক্ৰম আছিল। পাক্কাবাৰীৰ ঝুলন উৎসৱ আৰম্ভণিৰ ইতিহাস আৰু শ্ৰীগোপাল বিগ্ৰহ প্ৰথম কেতিয়া এই ঘৰলৈ আহিছিল সেয়ালৈ কিছু বিভ্ৰান্তিৰ সৃষ্টি হয়। জানিব পৰা মতে এই গোপাল বিগ্ৰহ ঘৰৰ দুজন কন্যা সন্তানৰ খেল ধেমালিৰ সংগী আছিল। আন খেলনাৰ লগতে গোপাল বিগ্ৰহকো কাগজৰ বাকচত ৰখা হৈছিল। পিছলৈ সেই খেল ধেমালিৰ সংগী গোপালক প্ৰতিষ্ঠা কৰা হয়। সময়ৰ লগে লগে ঐশ্বৰিক ইচ্ছামতে ঘৰৰ নাথ মন্দিৰৰ সৈতে শ্ৰীমন্দিৰত শ্ৰীগোপাল বিগ্ৰহ স্থাপন কৰা হয় আৰু বাংলা 1307 চনৰ পৰাই যেতিয়া প্ৰয়াত মনীন্দ্ৰ দাস বৃন্দাবন তীৰ্থযাত্ৰা কৰি উভতি আহিছিল তেতিয়াৰ পৰাই দৈনিক সন্ধ্যা কীৰ্তন আৰু বাৰ্ষিক ঝুলন যাত্ৰা উৎসৱৰ সূচনা হয়। শ্ৰী শ্ৰী গোপালজীৰ ঝুলন যাত্ৰা উৎসৱ আজিও পালন কৰা হয়। গন্ধৰ্বানুষ্ঠিত মতে ইয়াত ঝুলন যাত্ৰা পালন কৰা হয়। ঝুলন পূৰ্ণিমা উপলক্ষে আজিও প্ৰতি সন্ধিয়া সংগীতৰ আয়োজন কৰা হয়। পুৰণি পৰম্পৰা বজাই ৰাখিবলৈ এতিয়া দাস পৰিয়ালৰ বংশধৰসকলে ঝুলন যাত্ৰাৰ সময়ছোৱাত বিশেষ ধৰ্মীয় অনুষ্ঠানৰ আয়োজন কৰে।